ইয়াত আজি কোনবা লোকৰ মৃত্যু হৈছে হয় হয় মৃত্যু হৈছে লাশ আহি আছে তে ডেড বডি আহি আছে এনেকে মৃত্যু হল এই হাৰ্ট এটেক কৰিলে ভাঙা ভাঙা যে গিলা তাৰ দোকান ভাঙি আছে বাস হাৰ্ট এটেক কৰিলে আজি হস্পিটেল গাও হাৰ্ট এটেক কৰিলে মৃত্যু হল লাশ আছে এই যে বিজেপি অফিচ এটো হল আমাৰ বিজেপি অফিচ বিজেপি আমাৰ পৰা দোকান এটো এই যে ঠিকটো হল দোকান আপোনাৰ নোটিছ পোৱা নাছিল নাই নাই গিতে নাই আজি কহা আজি কোনে উচেক কৰি আছে চাইটা দোকান ভাঙিব ইয়াত বিজেপিৰ কাৰণে উতাৰ কাৰণে লাগিব চাইটা দোকান হেলে মাত্ৰ এতিয়া সব ষ্টাৰ্ট কৰিছে ভাঙি দে এটো কি ৰাজনীতি এটো কি কি ব্যৱহাৰ চাৰিটা দোকান ভাঙিব বুলি বিজেপিৰ কাৰণে জগা লাগে এতিয়া পুৰা প্লটটো লাগে এটো হোৱাট ইজ দ্য মিনিং অফ দেট কোনে ভাঙি আছে তো কোনে ভাঙি আছে আমাৰ মানুহ নোটিছ দিলে হে বুজিম মানে কোনে ভাঙি আছে ডকাতি হৈছে এটো এনেকৈ হৈছে আৰু কোন ধৰণৰ নোটিছ দিয়া নাই কোনো ধৰণৰ কোনো নোটিছ দিয়া নাই এতিয়া কোনে ভাঙি আছে ৰেলৰ পৰা জবৰি হ'ব পুলিচ ৰেলৰ সুধিলে কি কয় আমি আমি আমাৰ আমাৰ ডিআৰএমৰ কথা ডিআৰএমৰ ফোন নাই সুযোগ ডিআৰএমৰ লগ কৰিবলৈ নাই ডিআৰএমক লামিব নাই আমি লাঙৰ লামিব কাগজ জমা দিছোঁ কালি সেইটোও কোনো মানে কিবা একশ্যন হোৱা নাই কোৰ্টত কেছ চলি আছিল কেছ কোৰ্ট কোৰ্ট আছে ডঙ্গা কৈ আছে কোৰ্টত কেছ আছে এতিয়া এইটো মাটিৰ ওপৰত এটা পাট্টা কিছু আছে দেৱানী কিছু আছে দেৱানী কিছু আছে সেইটোও মানা নাই সিহঁতে আপোনালোকে যে ইমান বছৰ ধৰি ইয়াত যে মাটিখিনি যে আপোনালোকে বসবাস কৰি আছে এই মাটিখিনি আপোনালোকৰ ম্যাদী পট্টা আছিল নে আপোনালোকৰ একচনে নে চৰকাৰী মাটি আছিল আমাৰ এইটো মানে আমি এতিয়া আমাৰ বাপ দেউতা দাদাসকল দাদুসকল কৰিব পাৰিব তেহেঁতে আমাৰ দখলত দি ঠিক আছে তহঁতে থাকি ইয়াতে আমি মানে আমাৰ দোকানত সব দোকানত বহুত টকা পইচা আছিলে আমাক লৰি চলিব দিয়া নাই সিহঁতে ইণ্টাৰেষ্ট আমি ভাবিছোঁ আমি মনে ভাবিছোঁ আমি তো দেখা নাই আমাৰ ধাৰণা সিহঁতে গুণ্ড বাহিনী লগাই পেলাই ইয়াত লক্ষ লক্ষ টকা লুটপাট কৰি লৈ গৈছে সেইকাৰণে অৰ্ডাৰটো দেখাব পৰা নাই আমি কৈছোঁ যে আপুনি যদি ইভেকশ্যন কৰিবলৈ আহিছে ইভেকশ্যন অৰ্ডাৰটো দিয়ক আপুনি কোৰ্টৰ অৰ্ডাৰটো ফলো কৰক আমি কোৰ্টৰ মানুহ আমি একোনা মানুহ আমি চেণ্ট্ৰেল গভৰ্ণমেণ্ট হয় আপোনালোকক কোনো ধৰণৰ নোটিছ দিয়া নাই নেকি নাই দিয়া নাই দিয়া নাই দিয়া সিহঁতে 2015 নোটিছটো নহ'ব নহয় জাজমেণ্ট ওলাইছে 2022 বাইশত জাজমেণ্টে কৈছে ষ্টেট অফিচাৰক জনাইছোঁ আৰু এম এল এক জনাইছোঁ সিহঁতে কৈছে যে 8টা দোকানে ভাঙিব আমাকতো আপোনাক আমাকতো কোনো জাননী দিয়া নাই কোনো মুখতো কোৱা নাই কোনো এপ্লিকেশ্যনৰ পিটিশ্যনো দিয়া নাই আজি ইয়াৰ পৰা ভাঙি আহি গপ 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 কৰি আমি জানাই নাই আমাৰ বস্তু শুনা নাই এতিয়া মোৰ ককাই কোনো অৰ্ডাৰ নাই কোনো অৰ্ডাৰ নাই এতিয়া হস্পিটেলত আছে মোৰ ককাই ব্ৰেইন হেমাৰেজ হৈ হস্পিটেলত আছে ইয়াৰ দালিক কোনে দিব এইবিলাকে যাইছিল মানে কেতিয়া এভিকশ্যন লেটাৰ দিয়া নাই আমাক এভিকশ্যন লেটাৰ নাই দিব পাৰা নাই এভিকশ্যন লেটাৰ দিব দিয়া এটো দোৱা নাই তাৰপিছত কৰা সব ইলিগেলি কাম কৰি আছে ইহতে লিগেলি আমি কোনো নোটিস দিয়া নাছিল নেকি আপোনাক কোনো নোটিস নাই কোনো নোটিস নাই মুখত কোৱা নাই আমাক খালি পাঁচটা দোকান কৈছে কিতাপ দেখাইছে আইনৰ কিতাপ আছে আইনৰ কিতাপ দেখাইছে লিখা আছে আইনৰ নে মানে এটো তাতে কি লিখা আছে হাই কোর্ট 71 ৰ একটত কৈছে নোটিস দি 15 দিন হ'ব দি ভাঙিব কাৰণে আমি এটো মানি লৈছো কিন্তু ইয়াতে মানা নাই আমাক কিন্তু ইয়াতে মানা নাই আইন না মানে তেনেহলে কেনে ইয়াতে বলে হাই কোর্টৰ না মানে হাইকোর্টের গাইডলাইনত আছে ইয়াতে লেখা আছে সব আইনৰ প্রক্রিয়াবিলাক না মানে তেনেহলে কেনে আমি কোত যাম আমি এই দুখিয়া রাইজ কোত যাম অলরেডি পেন্ডিং আছে এনে কোন যে কেস ফাইল আৰু কেস পেন্ডিং পেন্ডিং এপিল কেস চলি আছে হাইকোর্ট তাতে ইহতে ভাঙি দিলে কেস চলি আছে আৰু এটা দেবানি কেস আছে ইয়াতে এই মাটিৰ ওপৰত দেবানি কেস 25 তারিখৰ ডেট আছে কিন্তু এই বলে মানা নাই না মানে ইয়াতে এটা দেবানি কেস চলি আছে এই ল্যান্ডৰ ওপৰত দেবানি কেস থাকাকালীন ভাঙিব নোৱাৰে 25 তারিখে এটো হিয়ারিং ডেট আছে আকো
Nu, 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 nu,